ক্ৰমাৎ সুস্থ হৈ পৰিছে জুবিন গাৰ্গ আৰু যুৱ প্ৰজন্মৰ সাৰ্থক শিল্পী জুবিন গাৰ্গ সুস্থ হৈ পৰিছে। শেহতীয়া খবৰ আমি ইতিমধ্যে জনাইছোঁ আপোনালোকক। আৰু এই মুহূৰ্তত নেমকেয়াৰ স্বত্বাধিকাৰ ডক্টৰ হিতেশ বৰুৱাৰ সৈতে উপস্থিত আছে আমাৰ সাংবাদিক বিমান কলিতা। আমি পোনে পোনে গৈছোঁ বিমানৰ ওচৰত। হয়, নিশ্চিতভাৱে ক্ৰমাৎ সুস্থ হৈ উঠিছে জুবিন গাৰ্গ। আৰু এই মুহূৰ্তত আমি উপস্থিত আছোঁ বিশিষ্ট চিকিৎসক তথা নেমকেয়াৰ স্বত্বাধিকাৰী হিতেশ বৰুৱাৰ সৈতে। আপোনাৰ পৰা জানিবলৈ বিচাৰিম, এতিয়া বৰ্তমান জুবিন গাৰ্গৰ শেহতীয়া স্বাস্থ্যৰ কেনেকুৱা পৰিস্থিতি? মই কিছু সময় আগতে মই বুজি লৈছোঁ, গোটেইখিনি খবৰ লৈ ল'লোঁ। লৈ উঠাৰ পিছত এটা ভাল লাগিছে, জুবিন গাৰ্গে ৰাতিপুৱাই উঠিয়ে সকলো লগত কথা পাতিছে আৰু মানে তেওঁ সুস্থ যে হৈছে সেইটো কথা আমি অনুমান কৰিব পাৰিছোঁ। আৰু তেওঁৰ আজি আৰু দুটামান পৰীক্ষা কৰিবলগীয়া আছে, গতিকে সেই পৰীক্ষাকেইটা কৰাৰ কাৰণে আজিও তেওঁক আই চিত ৰাখিম। কিন্তু এনেকুৱা নহয় যে আই চিত ৰাখি তেওঁক অসুস্থ হৈ থকাৰ কাৰণে আই চিত ৰাখি আছোঁ, তেওঁ গোটেইখিনি অবজাৰ্ভ কৰিবৰ কাৰণে আই চিত ৰাখিছোঁ। অহাকালিলৈকে হয়তো ৰুমলৈকে শ্বিফ্ট কৰিব পাৰিম। মানে হৈছিলে কি, হঠাৎ ঢলি পৰিছিলে বা কিহৰ কাৰণে? এইটো হয়তো অভাৰ ষ্ট্ৰেছ, কামত হয়তো তেওঁ বহুত টাইম কামত দিছে কিন্তু নিজৰ জিৰণি লোৱা নাই, জিৰণি বিহীন হিচাপে কাম কৰিছে, কৰাৰ কাৰণে সেই ষ্ট্ৰেছৰ কাৰণে হ'ব পাৰে। আৰু তেওঁতো মেক্সিমাম তেওঁৰ শ্বিডিউলটো অলপ চেঞ্জ, টোপনিৰ ক্ষতি হ'ব পাৰে, হয়তো ৰাতি কাম কৰে দিনত শুৱে, কিন্তু দুদিন ধৰি তেওঁ দিনতো শুব পৰা নাই, সেইকাৰণে হয়তো টোপনিৰ হয়তো বহুতখিনি কমি গৈছে, তাৰতম্য ঘটিছে। গতিকে যেতিয়া ডেইলি লাইফৰ পৰা অলপমান তাৰতম্য ঘটে তেতিয়া এনেকুৱা ধৰণৰ কিছুমান হ'ব পাৰে, গতিকে এইটোৱেই কোনো চিন্তাৰ কাৰণ নাই। গতিকে আমি গোটেইখিনি পৰীক্ষা নিৰীক্ষা কৰোঁ, কৰি লৈ উঠি কিছু অবজাৰ্ভেশ্যনত ট্ৰিটমেণ্ট কৰিব লাগিব, গোটেই কৰি দুইদিনতে ভাল পাই যাব। কালি অনাৰ লগে লগে আই চিত ৰখা হ'ল, হয়, কেনেধৰণে ট্ৰিটমেণ্ট কৰা হ'ল? কালি অনাৰ লগে লগে আমি দেখিলোঁ, গোটেই পৰীক্ষাখিনি কৰিলোঁ, চিটি স্কেনো কৰা হ'ল, ইজি কৰা হ'ল, ECG কৰা হ'ল, আমি গোটেইকেইটা দিশতে নিউৰলজি এণ্ড কাৰ্ডিঅ'লজি দুটা দিশতে আমি কিবা ডাউট থাকিব পাৰে বুলি আমি গোটেইখিনি পৰীক্ষা নিৰীক্ষা কৰিলোঁ। দেখি ভগৱানৰ কৃপাত তেওঁ গোটেইখিনি সুস্থ, গোটেইখিনি নৰ্মেল পাইছোঁ, গোটেইবিলাক পেৰামিটাৰ নৰ্মেল। গোটেই আজি আৰু গেষ্ট্ৰ ইণ্টেষ্টাইনেল পৰীক্ষাখিনি হ'ব, হৈ লৈ গোটেইখিনি পৰীক্ষা নিৰীক্ষা কমপ্লিট হৈ উঠাৰ পিছত সেইমতে যিখিনি ট্ৰিটমেণ্ট কৰিব লাগে সেই ট্ৰিটমেণ্টখিনি লাইন আপ কৰি লৈ, মানে ভয়ৰ কোনো কাৰণ নাই, ভয়ৰ কাৰণ নাই, অলপ ইফাল সিফাল তাৰতম্য থাকে, সেইখিনি বস্তু ঠিক ঠাক কৰি দিলে সম্পূৰ্ণ ভাল পাই যাব। এতিয়া বৰ্তমান আই চিতে? এতিয়া আই চিতে আছে। তাৰপাছত খোৱা লোৱাৰ ক্ষেত্ৰত বা কেনেকুৱা? খোৱা লোৱাৰ ক্ষেত্ৰত এতিয়াতো তেওঁক যিখিনি ডায়েট দিব লাগে সেইখিনি আমাৰ ইনহাউচ ডায়েট দি থকা হৈছে, এতিয়া লাইট ফুডে খাই আছে, গতিকে তেওঁ ৰাতিপুৱা চাহ নাখায়, সেইকাৰণে চাহ দিয়া হোৱা নাই, লাইট ফুড দিয়া হৈছে, আৰু তেওঁ চেলাইনটো পায়েই আছে, গতিকে সেইটোলৈ সমস্যা হোৱা নাই। খোৱা লোৱাৰ কথাটো মই সমস্যা হোৱা নাই, যিখিনি প্ৰয়োজন সেইমতে তেওঁক দিয়া হৈছে। তথাপিতো কেতিয়ালৈ বা আই চিৰ পৰা বাহিৰত অনা হ'ব? আজি হয়তো আই চিত ৰাখিম, ৰাখি অহাকালি মানে ৰুমলৈকে শ্বিফ্ট কৰিম। ৰুমলৈ আৰু দুদিনমান থাকিব লাগিব নেকি? যি চাই লওঁ, কাইলৈকে হয়তো ইয়াৰ আচল তথ্যটো দিব পাৰিম যে তেওঁক কালি ডিচাৰ্জ দিব পাৰিম নে দুদিন ৰাখিব লাগিব। তথাপিও অনুৰাগীসকল যথেষ্ট চিন্তাত আছে বা সকলোৱে, সেইটো কাৰণে কৈছোঁ মই সমগ্ৰ অসমৰ ৰাইজে তেওঁ সকলোৱে মৰমেৰে আশাৰে বাট চাইছে কেনেকৈ সুস্থ হৈ ওলাই আহে, গতিকে আমিও কনফিডেণ্টলি ক'ব পাৰোঁ যে জুবিন গাৰ্গ অতি সোনকালেই সুস্থ হৈ ওলাই আহিব। এই মুহূৰ্তত কি ক'ব পাৰি তেখেতৰ স্বাস্থ্যটো একদম, মানে যদি এই মুহূৰ্তত আমি ক'ব পাৰোঁ, তেওঁ যিহেতু এজন ৰোগী হিচাপত হস্পিটেলত এডমিট হৈছে, গতিকে তেওঁ ৰোগী হিচাপে আমি ট্ৰিটমেণ্টখিনি কৰিব লাগিব, কিন্তু যিটো পেৰামিটাৰ, যিবিলাক পেৰামিটাৰ ব্লাড প্ৰেছাৰ হওক, পালছ হওক, প্লাছ অক্সিমিটাৰ হওক, বিভিন্ন ধৰণৰ যিখিনি পেৰামিটাৰ ব্লাডৰ যিখিনি টেষ্ট, সেইখিনিৰ পৰা আমি দেখিবলৈ পাইছোঁ যে অতিমাত্ৰা তাৰতম্য নাই, অলপ ইফাল সিফাল আছে, সেইখিনি মেডিচিনেৰে সুন্দৰভাৱে সুস্থ হৈ উঠিব, সুস্থ হৈ উঠিব বুলি আমি সম্পূৰ্ণ বিশ্বাস কৰিছোঁ। হয়, নিশ্চিতভাৱে। আৰু ইতিমধ্যে চিকিৎসকে জনালে যে আৰু সুস্থ প্ৰায় কমান সুস্থ হৈ উঠিছে, কিন্তু আজিৰ দিনটোত আই চিত ৰাখি অবজাৰ্ভেশ্যন কৰা হ'ব, ইতিমধ্যে কাৰ্ডিঅ' হওক বা ব্লাডৰ হওক সকলো ধৰণৰ পৰীক্ষা সম্পন্ন কৰা হৈছে, হয়তো অহা কাইলৈ ৰুমলৈ শ্বিফ্ট হ'ব পাৰে। এই মুহূৰ্তত যি তথ্য, যোৱা নিশাতে চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছিলে আৰু এই মুহূৰ্তত চিকিৎসকে জনালে যে ক্ৰমাৎ সুস্থ হৈ উঠিছে আৰু যিখিনি পৰীক্ষা নিৰীক্ষা কৰি থকা হৈছে, অবজাৰ্ভেশ্যনত ৰখা হৈছে, এই মুহূৰ্তত এটা ভাল খবৰ বুলি ক'ব পাৰি যে ক্ৰমাৎ সুস্থ হৈ উঠিছে সকলোৰে মৰমৰ জুবিন গাৰ্গ।
হয়, বিমান কলিতা, আপোনাক এই মুহূৰ্তত আমি ধন্যবাদ জনাইছোঁ। ইতিমধ্যে চিকিৎসকে উল্লেখ কৰিলে, ডক্টৰ হিতেশ বৰুৱাই উল্লেখ কৰিছে যে যিহেতু এগৰাকী ৰোগী হিচাপে চিকিৎসালয়ত ভৰ্তি হৈছে, গতিকে ৰোগী হিচাপে সকলো পৰীক্ষা নিৰীক্ষা কৰা হ'ব।